নমস্কার বন্ধু বান্ধৱীসকল, স্বাগতম জনাইছোঁ মোৰ অন্য এটা ভিডিঅ'লৈ। কি খবৰ আপোনালোকৰ? আশা কৰোঁ নিশ্চয়কৈ খবৰ ভাল, আৰু মোৰো ভাল বেয়াৰ মাজতে আজি একদম ধুনীয়া এখন ঠাইলৈ বুলি ওলালোঁ। তেন্তে ভিডিঅ'টো আৰম্ভ কৰোঁ বলক। ওলাই অহা পাছতে ৰাস্তাতে এনেদৰে বলবম দেখা পালোঁ। আচলতে এওঁলোকৰ নিয়ম নীতিখিনি বাৰু ভালদৰে নাজানো, তথাপিও সৰুৰে পৰা দেখিয়ে আহিছোঁ এওঁলোকৰ যাত্ৰা আচলতে বহুত দূৰ দূৰণিলৈ যায়, আৰু এওঁলোকে ঈশ্বৰক বহুত এই মাহকেইটাত মানে খুব মানে। আৰু এতিয়া যিহেতু শাওণ মাহ চলি আছে, এই শাওণ মাহ পবিত্ৰ মাহটোত মানে তেওঁলোকৰ কিছুমান নিয়ম নীতি কৰে। আৰু ভালদৰে বাৰু নাজানো, তথাপিও সৰুৰে পৰা দেখি আহিছোঁ বলবম যোৱা, আৰু ৰাস্তাতে লগ পাই খুব বেছি ভাল লাগিলে। তেওঁলোকৰ যাত্ৰা সফল হওক তাৰে কামনা কৰিছোঁ, আৰু মোৰো যাত্ৰা যাতে সফল হওক তাৰে প্ৰাৰ্থনা ময়ো কৰিছোঁ। আৰু আজি ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ফাইনেলি মই আহি পাই গ'লোহি মই য'ত আহিছিলোঁ। আচলতে মই আজি দেওপানী থানলৈ আহিলোঁ, আৰু আজি ইয়াতে আহি খুব বেছি ভাল লাগিছে। যিহেতু আজি দেওবাৰ, সেইকাৰণে মানুহৰ সমাগমটো অকণমান বেছি, বহুত দূৰ দূৰণিৰ পৰা ইয়াতে মানুহ আহে, আৰু খুব বেছি মোৰো ভাল লাগিছে ইয়াত আহি। আৰু ইয়াৰ পৰিৱেশটো ক'বই নালাগে, তেন্তে ভিডিঅ'টো চাই যাওক আগলৈ কি কি হয়। এইফালে একদম ধুনীয়াকৈ চাকি লৈ ল'লোঁ, এতিয়া আমি একদম ভিতৰলৈ সোমাই যাওঁ বলক।
চাকি গছ জ্বলাই লৈ ধুনীয়াকৈ সেৱাভাগ লৈ ল'লোঁ আৰু লগতে মনৰ কিছুমান আশা পূৰ্ণ হ'বৰ বাবে মই এডাল ফিটা বান্ধিলোঁ আৰু লগতে আপোনালোকো ইয়াতে আহিব পাৰিব খুব বেছি ধুনীয়া ঠাই হয় আৰু আপোনালোকে ইয়াতে খুব আহি ভালো পাব আচলতে আৰু যিসকল আচলতে নাই অহা তেওঁলোক আহিব পাৰিব তেন্তে চাই যাওক ভিডিঅ'টো পুখুৰীটিত আচলতে মাছ কাছ বহুত আছে কিন্তু মই আগতে দুবাৰ আহিছোঁ যদিও বৰ ভালদৰে দেখা পোৱা নাই কিন্তু এইবাৰ ভাগ্যখন খুব বেছি ভাল ইমান ধুনীয়াকৈ কাছ এজনী আচলতে ওলাই আহিলে চাওকচোন কিমান ধুনীয়া লাগিছে আজি যিহেতু দেওবাৰ একদম সমাগমাটো ভক্তৰ বহুত বেছি কিমান যে দূৰ দূৰৰ পৰা মানুহ আহিছে আৰু খুব বেছি ভাল লাগিছে পৰিৱেশটো চাওকচোন কিমান দীঘলীয়া লাইন মন্দিৰৰ পৰা ওলাই অহা পাছতে ইয়াতে বিভিন্ন ধৰণৰ দোকান আছে আচলতে আৰু তাতে অকণমানি ৰিং এটা পচন্দ লাগিলে আৰু এইটো ল'লোঁ কেনেকুৱা লাগিছে ক'ব আৰু লগতে প্ৰসাদো ল'লোঁ আৰু এতিয়া ঘৰলৈ যাওঁ যদিহে ভিডিঅ'টো চাই ভাল লাগিলে আজি তেন্তে লাইক কৰিব কমেণ্ট কৰিব আৰু লগতে মোৰ চেনেলটো যদি প্ৰথমবাৰৰ বাবে চাই আছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিওঁ বুলি আশা ৰাখিলোঁ তেন্তে আজিলৈ বাই বাই